সকলোকে স্বাগতম জানাইছো। আশা কৰো আপোনালোক সকলো ভালেই আছে। যেহেতু এতিয়া লকডাউন হৈ আছে, কৰোনাৰ কাৰণে আমি বাহিৰলৈ ওলাই যাবও পৰা নাই, ঘৰত থাকিও আমনি লাগিছে। সেইবাবে কি কৰো কি নকৰোকে মই এটা ইউটিউব চেনেলকে খুলিলো। ভাবিলো কিছু সময় আপোনালোকৰ লগতো পাৰ কৰো। সেয়ে মই পৰখি মুনুজ ব্লগ নামেৰে মোৰ ইউটিউব চেনেলটো খুলিলো। যিহেতু মোৰ স্বৰ্ণময় নামটো যথেষ্ট দীঘলীয়া হৈ যায় আৰু ঘৰত মোক সকলোৱে মুনু বুলি মাতে, সেইবাবে মই চেনেলটোৰ নাম মুনুজ ব্লগ বুলি খুলিলোঁ। মোৰ চেনেলটোত আহিবলগীয়া ভিডিঅ'সমূহত যদি মই কিবা ভুল কৰি পাওঁ তেনেহ'লে আপোনালোকে মোক ক্ষমা কৰি দিব আৰু লগতে কমেণ্ট বক্সত জনাব যে মই কি ভুল কৰিলোঁ, যাতে মই তাৰ নেক্সট ভিডিঅ'ত তেনেধৰণ কেতিয়াও নকৰোঁ। লগতে মোক আপোনালোকে আশীৰ্বাদ কৰিব, মৰম দিব, যাতে মই আপোনালোকলৈ ভাল ভাল ভিডিঅ' বনাই নিব পাৰোঁ, আপোনালোকক মনোৰঞ্জন কৰিব পাৰোঁ। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, এয়াই আৰু। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। শেষত সকলোৰে সুস্থ শৰীৰ কামনা কৰি আজিলৈ বিদায়।